हेलो एवरीवन केने आसे हकलु आखा करिसु हकलु भाले आसे आजि मय एटा थलुवा मासर टेंगार आंजा बनाबो लैसु हुकान ओ टेंगार लगत एई हुकान ओ टेंगा खिनि मय प्राय एमुठिमान लई एनेदरे गरम पानी तियाय राखिम एक घंटा मानर कारणे आरो पासत व्यवहार करिम প্ৰথমে মই মাছকেইডোখৰ হাফ ফ্ৰাই কৰি ৰাখিম আপোনালোকে ইচ্ছা কৰিলে ফুল ফ্ৰাইও কৰিব পাৰে বা ফ্ৰাই নকৰিবও পাৰে এইবাৰ হে বাছি থকা তেলখিনিত আমি পিঁয়াজ ভাজি ল'ম ভালদৰে ভাজি হোৱাত অলপমান হালধি দিম আৰু দিম এনেদৰে কাটি ৰখা পালেং এই আঞ্জাখনত যদি আমি খুতুৰা বা লফা শাক ব্যৱহাৰ কৰোঁ তেনেহ'লে ইয়াৰ সোৱাদ আৰু বেছি ভাল হয় আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে জোখমতে দিম নিমখ আৰু ভালদৰে মিক্স কৰি ঢাকন মাৰি সিজিব দিম শাকখিনি যেতিয়া আধা সিজাৰ দৰে হ'ল মানে শাকখিনি যেতিয়া পানী এৰিব আৰম্ভ কৰিলে সেইখিনি সময়তে আমি মাছকেইডোখৰ দি দিম আৰু অলপ দেৰিৰ কাৰণে ঢাকন মাৰি ৰাখিম পাঁচ মিনিটমানৰ পাছত আমি তিয়াই ৰখা শুকান ঔটেঙাখিনি পানীৰ সৈতে মাছৰ লগত দিম আৰু দিম গৰম পানী জোখমতে আৰু ঢাকন মাৰি সিজিব দিম প্ৰায় এক ঘণ্টামানৰ বাবে আমাৰ এই মাছৰ আঞ্জা প্ৰায় হৈ গৈছে আপোনালোকে কেনে পালে মোক জনাবলৈ নাপাহৰিব আৰু যিসকলে মোক এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোক এবাৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ ধন্যবাদ